নমস্কাৰ বন্ধুসকল, আজি বহুত দিনৰ পিছত আকৌ ব্লগ কৰিবলৈ আহিছোঁ। মানে এতিয়া যে ব্লগ বনাই আছোঁ, ইয়াৰ পৰা ব্লগ এটা কণ্টিনিউ আহি থাকিব। কাৰণ আপোনালোকে মোৰ জানে, মোৰ ভিডিঅ'ৰ কোৱালিটি আগতে ইমান নাছিলে, কিন্তু এতিয়া যিটো এংগেলত চাই আছে বা যিটো মানে কোৱালিটিত চাই আছে, এতিয়া আগতকৈ অলপমান ভাল পাইছে চাগে। এতিয়া শ্বুট কৰি আছোঁ মই 1080p 60fps, ৱাইড এংগেল নাই, ৱাইড এংগেলো দেখাই আছোঁ পিছত। মানে নতুন ফোন এটা ল'লোঁ, নতুন ফোনটো এইটো হৈছে, দেখি পাইছে চাগে, OnePlus Nord CE 5G। এইটো মানে ভিনি আৰু বা গিফ্ট বুলি ক'ব লাগিব। তো নমস্কাৰ বন্ধুসকল, মোৰ নাম মন মণ্ডলে আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল SMD Vlogs। তো এইটো ভিডিঅ'ত এইটো আনবক্সিং কৰিম আৰু বাকী পিছৰ ভিডিঅ'টো বাকী আহি থাকিব। তো বলক এইটো ফাৰ্ষ্টতে আনবক্সিং কৰি লওঁ। তো চিনেমেটিক এটা চাই ল'লে আপোনালোকে, এতিয়া ডাইৰেক্ট বক্সটো আনবক্সিং কৰোঁ। তো এইটো হৈছে ফোনটো আৰু এইটাও এটা আনবক্স কৰোঁ। মানে খোলা আছে, আগতে জাষ্ট ওলাই মেলি দেখাবহে লাগে। তো বক্সটো খুলিলে আপোনালোকে জানে ফাৰ্ষ্টত আহে ফোনটো, আৰু এইটো হৈছে মোৰ ছেমছুং জে ছিক্স। ইয়াৰ পৰা আগতে যিমান ব্লগ বনালোঁ আপোনালোকে হয়তো চালে, ব্লগ এডিট চব ইয়াৰ পৰাই হয়। তো এইটো এটা ছাইডত থওঁ, আৰু ইয়াত বেলেগকৈ একো নাই, মানে বস্তুবিলাক মই অনাই নাই, এইবিলাক থাকে, OnePlusৰ কিবা কিবি আছে। তাৰপিছতে ইয়াত ডকুমেণ্টেশ্যনবিলাক আছে, তাৰপিছতে এখন বিল, আৰু ইয়াতে ফাষ্ট চাৰ্জাৰ আৰু কেবলডাল থাকে। তো আনবক্সিং ভিডিঅ' এটা দেখাব মন আছিলে মোৰ, সেইকাৰণে জাষ্ট ভিডিঅ'টো বনালোঁ। চাৰ্জাৰ আৰু যিমান যিখিনি আছে এইটো ঘৰত আছে চব। এনে আৰু এইটো ফোনেৰে শ্বুট কৰি আছোঁ, এইটো মানে ছেমছুং ফোনটো এনে ইয়াত ভৰাই দিছিলোঁ আৰু আপোনালোক দেখাবৰ কাৰণে। তো এতিয়া আনবক্সিং আৰু আপোনালোকে বস্তুটো কি হয় চালে, মানে মোৰ বক্সৰ ভিতৰত ছেমছুং ফোনটো ভৰাই আনিছিলোঁ, তাৰপিছতে ফোনৰ চিনেমেটিকটো চাই ল'লে, আৰু এইটো হৈ আছে 1080p 60fps, ফ্ৰণ্ট কেমেৰাৰ পৰা 16:19 ৰেচিঅ'ত। আৰু এতিয়া মই যদি ৱাইড এংগেল কৰিব যাওঁ, সেইটো মই বেক কেমেৰা দি কৰিব লাগিব। বেক কেমেৰা দি কৰাৰ পিছত কেনেকুৱা হয় ৱাইড এংগেল আপোনালোকক দেখাই আছোঁ। 3, 2, 1, গ' তো এইটো হৈছে 1080p 30fps, আৰু বেক কেমেৰাৰ পৰা কৰি আছোঁ। এইটো ৱাইড এংগেল কেনেকুৱা আহিছে আপোনালোকে নিশ্চয় কমেণ্ট কৰি জনাব। তাৰপিছতে মই ইয়াৰ কিবাটো দেখাই আছোঁ এক্সপ্লেইন। তো এতিয়া এনেকৈ ব্লগ কৰি আছোঁ, আপোনালোকে ৱাইড এংগেলটো কেনেকুৱা চাইছে গম পাব। মই মানে এই বেক কেমেৰা দি কৰি আছোঁ, এতিয়া আপোনালোকক দেখাবলৈ এই ছেমছুং ফোনেৰে আকৌ ৰেকৰ্ড কৰি আছোঁ। তো এতিয়া ৱাইড এংগেলটো দেখি পালে আপোনালোকে কেনেকুৱা আছে কি কথা, আৰু এতিয়া ঘৰত কেইটামান কাম আছে, তাৰপিছতে আকৌ বেলেগ এটা কামত ওলাই যাব আছে। আজি মানে ব্লগ কৰা হ'ব। তো আপোনালোকক কৈ দিওঁ, আগতে কৈ দিওঁ যে এতিয়া মই জোনাইত আছোঁ, গুৱাহাটীৰ পৰা মই আহোঁতে ব্লগ নকৰিলোঁ, কাৰণ মোৰ আনবক্সিং ভিডিঅ'টো ফাৰ্ষ্ট বনাব আছিলে, তাৰপিছতে মই যি ব্লগ বনাম সেনেকৈ কথা আছিলে। কিন্তু মই ব্লগ বনাম বুলি ভাবিছিলোঁ, তাৰপিছতে পিছত গৈ নবনালোঁ আৰু। এতিয়া যিহেতু আনবক্সিং ভিডিঅ' মানে অলপকৈ দেখালোঁ আৰু, তাৰপিছতে এতিয়াৰ পৰা ব্লগ আৰম্ভ হ'ব, কাৰণ মোৰ লগত আছে ৱাইড এংগেল, বহুত ৱাইড এংগেল, বহুত আৰু বহুত কিবা কিবি আছে ফোনটোত। আৰু এটা কথা আছিলে, মানে মই যেতিয়া লাষ্ট টাইম ব্লগ কৰিছিলোঁ তেতিয়া মই এই পথাৰতে আছিলোঁ, মানে মই পথাৰখন দেখাই আছোঁ এইফালে আছিলে। তো ইয়াতে মই লাষ্ট টাইম খেতি কৰিছিলোঁ আৰু, মানে যোৱা বছৰ আৰু যেতিয়া লকডাউন আছিলে, তাৰপিছতে ইয়াতে যিমান যি ব্লগ বনাইছিলোঁ, এইটো কালভাৰতে বহি পেলাই যি টি ভিডিঅ' বনাইছিলোঁ, এইটো মোৰ দুটা দাদা ল'ৰা হয়। তাৰপিছতে এইটোৱে পথাৰ, আৰু এইটো ৰখিবৰ কাৰণে মই মানে ইয়াৰ পৰা আকৌ আৰম্ভ কৰিম বুলি ব্লগ বনোৱা নাছিলোঁ। বুম, প্ৰথমে কৈছিলোঁ ওলাবলগীয়া কাম আছে বুলি, এতিয়া এই লিজেণ্ডেৰী চাইকেলখন চলাই পেলাই ওলাই গৈছোঁ। মই এতিয়া বাহিৰ জনাই চাৰিআলিলৈকে যাম, চাৰিআলি এইফালে আগত আছে অলপ। তাৰপিছতে মই এই পোৱালি পিছফালে চাইকেলখন লৈ যাবগৈ, তাৰপিছতে মই মানে তাৰপিছত মোক ল'বলৈ ফ্ৰেংকো আহি আছে, ফ্ৰেংকৰ লগত মই গুচি যাম আৰু অলপ ফুৰি আহিম চাগে, যোনে বহুত দিনৰ পিছত আহিছোঁ যিহেতু চাইকেল বহুত দিনৰ পিছত। প্ৰায় মানে মই যেতিয়াৰ পৰা চাইকেল ৰাইড কৰিব গৈছিলোঁ, তাৰপিছত মই প্ৰায় কম চাইকেল চলাইছোঁ, তাৰপিছত আজি এনেকৈ চলাইছোঁগৈ। বহুত ভাল লাগিছে মোৰ মনটো আজি। তাৰপিছত ফ্ৰেংকো আহি গ'ল, ফ্ৰেংকৰ লগত গুচি গ'লোঁ, ব্লগ কৰা নহ'ল। তাৰপিছতে আজিৰ ভিডিঅ'টো ইমানেই, আৰু নেক্সট ব্লগ আহি আছে। যদি ভিডিঅ'টো ভাল পালে তেনে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।